বড়োশান্তি চুক্তি স্বাক্ষৰ পিছত এতিয়া বড়োভূমিত বিজয় উৎসৱ। দিল্লী চুক্তি স্বাক্ষৰ কৰি চিৰাঙৰ কাজল গাঁৱত বড়ো নেতৃত্বৰ বিশাল বিজয় সমাৰোহ। কি বিমানবন্দৰ, কি বড়োভূমি, সকলোতে নৃত্য গীতেৰে আদৰণি জনাইছে বড়ো নেতৃত্বক। ইফালে শত সহস্ৰ লোকৰ উপস্থিতিত উন্নয়ন আৰু বিকাশৰ প্ৰতিশ্ৰুতি দিছে বড়ো নেতৃত্বই। চিৰাঙৰ কাজল গাঁৱত সমাৰোহত শত সহস্ৰ লোকৰ সমাগম। সকলোকে লগত লৈ আগবাঢ়িব বড়ো নেতৃত্ব। উৎসৱমুখৰ পৰিৱেশ বড়ো নেতৃত্বত। অধিক ক্ষমতা অৰ্পণৰে তৃতীয়খন চুক্তি স্বাক্ষৰ হোৱাৰ পাছত মঙলবাৰে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয় কাজল গাঁৱত। চুক্তি স্বাক্ষৰ কৰি দিল্লীৰ পৰা বড়ো নেতৃত্ব স্বভূমিত উপস্থিত হোৱাৰ পাছতেই কাজল গাঁৱত অনুষ্ঠিত কৰা হয় বিজয় উৎসৱ। লক্ষাধিক লোকৰ সমাগম হয় বিজয় সমাৰোহত। আনন্দমুখৰ পৰিৱেশত ইজনৰ পাছত সিজন নেতাই বক্তৃতা প্ৰদান কৰি বড়োলেণ্ডক সৰ্বতোপ্ৰকাৰে আগবঢ়াই নিয়াৰ কথা ঘোষণা কৰে। তৃতীয়খন বড়ো চুক্তিৰ অন্যতম স্বাক্ষৰকাৰী প্ৰমোদ বড়োৱে ৰাইজৰ সমৰ্থনত অভিভূত হৈ কয় যে বি টি আৰত অন্তৰ্ভুক্ত হোৱা আন কোনো জাতি জনগোষ্ঠী আতংকিত হোৱাৰ কাৰণ নাই। ৰাইজ, মই আপোনালোকক আহ্বান কৰিছো আৰু পি চি আমি ভেদাভেদ, কমনৱেল যিটো চিন্তা, এটা জাতি আনটো জাতি ঘৃণা কৰা, এটা জাতিৰ ইণ্টাৰেষ্টটো আনটো জাতিয়ে বাধা দিয়া, এই কথাবিলাক পৰিহাৰ কৰক। আমি সকলো মিলি আগবাঢ়ি যাম। বিজয় সমাৰোহত চুক্তি স্বাক্ষৰকাৰী আন কেইবাজনো নেতাই ভাষণ প্ৰদান কৰে। ৰাজ্যৰ সহযোগত বড়োলেণ্ডক সকলো দিশতেই আগুৱাই নিয়া হ'ব বুলি শত সহস্ৰ লোকক আশ্বাস আৰু প্ৰতিশ্ৰুতি দিয়ে বড়ো নেতাসকলে। কাজল গাঁৱৰ পৰা বিজু কুমাৰ ডেকাৰ প্ৰতিবেদন, নিউজ 18, অসম, নৰ্থ ইষ্ট।